पोही काजली जपा दुसकुर पतात धेमाली सले रे कोरे नुति पोसी कईदिन जाबे हम इतना घर बाकी विहु पाले अपना केहु जोगार किसे कब आज आम अलग अलग स्टार्ट दूम नजानो कि है बाकी भाविल रातिपा समय ब्लग कर लुनिया होफाले देखा बार आवाज अपने बट सो समय भल लगे अलमान जब हम तो आज आम बहुत दूर खोज काढ़ न गुड मॉर्निंग कोई गुड मॉर्निंग गाइस आज बहुत दूर खोज काढ़ रास्ता जो शेष है तक लगे न और माये इने मानू मैं ससुरा मिली मैंने ब्लैकमेल कर मैं आज नाहू भाई इनको कैसे मैं गात लग जा कपा कपा उठे कि आज तुम मोरे के पाँच घंटा पाँच घंटा आगत खूब भल लगे खोज काढ़ खोज काढ़ मेक सेवेन हेल्थी वेल्थी एंड वाइल्ड इदिला देखो ना ये बिस्कुट निदिला गाड़ी से पाला खाओ हेका जुली हो पने दोसो कुते को पने हुखा हात मारो में चियाई बाय भीमनी ही दोए हर फुले को पुते बाय गाइस रोदे रोदाली हाय गाइज इतना ब्रेकफास्ट कर टाइम और मैं भाई पुरी खाओ बोली पुरी बनाब लैसो एया मा पुरीटा तुम बना इतना मोर दायित्व पुरी बनवा तो पुरी खाओ और ब्लग तो अलग अलग के देखा और जी और विहु पासे ये अपना प्रिपेरेशन मूल कब आम अलग अलग बन से माये नारिकल लाडू बनाले पिठा बनम आज ने कई बनम तिलर लाड़ू बनम आज तिलर लाड़ू बनम गए विहु चाहिए मैं
মই পুরি বনাত ইমান পাগত নহয় বাৰু মানে ফুলি যোৱা নাই পুরি কিয় লগা মই ফুলা নাই যে কিন্তু মই এনেকুৱা হ'লে বহুত ভাল পাওঁ ৰঙা ৰঙা ফৰফৰে হৈ যায় কপা কপা উঠে কিনো কই ও জানো আজ তুমি মোরে খাই মেলি হল এতিয়া মই গা ধুব যাওঁ আৰু ভাবিছোঁ আজি অলপমান বিহুৰ ফটো তুলিম বা মুগাৰ কাপোৰযোৰ আৰু সদায় পিন্ধা নহয় আগতে বিহু ফাংচন এইবিলাক কৰোঁতে পিন্ধিছিলোঁ এতিয়াও ফটো তুলিবলৈকে পিন্ধা হয় বিহু বুলি সেইকাৰণে ভাবিলোঁ পিন্ধি লওঁ অ'কে গাইজ চ' মই এতিয়া ৰেডি হ'লোঁ পিন্ধি মেলি পুৰা ৰেডি হ'লোঁ আৰু অলপ লাইটটো কম বাৰু বাট ষ্টিল এইযোৰ মুগাৰ কাপোৰ পিন্ধিলোঁ ভালকৈ পিন্ধিব নাজানো বহুত ডাঠ হয় ন কাপোৰযোৰ গৰমো লাগিছে আৰু এতিয়া ভাবিছোঁ ফটো তুলিম ৰীল ভিডিঅ' বনাম বুলি ভাবিছোঁ চাওঁ আৰু কি হয় গাইজ মুগাৰ কাপোৰ পিন্ধিছিলোঁ তাৰপাছতে ভাবিলোঁ যে ৰিহা পিন্ধা হওক সেইকাৰণে মই চেঞ্জ কৰি ল'লোঁ আৰু ব্লাউজটো চেঞ্জ কৰি লাগিছিলে সেইকাৰণে আৰু এতিয়া ফটো তুলিম আৰু ভাবিছোঁ ৰীল কেইটামান বনাই লওঁ বিহু বুলি ত' আৰু তেনেকৈ অলপমান ফটো উঠিলোঁ এয়া এখন দুখন মই আপোনালোকক দেখাই দিছোঁ পাহাৰ কিনো আবে জিলিকে তোমাৰ দাপোন তোমাতেই থমকি ৰয় মোৰ সপোন হাই গাইজ ফটো চটো তুলিলোঁ এতিয়া বহুত টায়াৰ্ড লাগিছে একচুৱেলি নাজানো কিয় পুৰা ৰ'দত আছিলোঁ ৰ'দত ঘূৰা ফুৰা কৰি থাকিলে এনেও অলপ টায়াৰ্ড লাগে তো মই শুম এতিয়া আৰু ব্লগটো আজি কণ্টিনিউ নকৰোঁ আৰু বিকজ বেলেগ কিবা কামো আছে এতিয়া ব্লগ চব কণ্টিনিউ কৰি নাথাকোঁ আৰু মই সেয়াই আৰু চুলিত তেলো সানি ল'লোঁ কালি মূৰ ধুব লাগিব অলপমান মানে শ্লাইট হেডেক হৈছিলে সেইকাৰণে মই তেল চেল লগাই ল'লোঁ আৰু ব্লগটো আজি ইয়াতে এণ্ড কৰোঁ কিন্তু এটা কথা তাৰ আগতে যে 9th April মোৰ বাৰ বাৰ্থডে আছিলে তো মই বাৰ্থডে দিনা আমি বাৰ লগত নাছিলোঁ সেইকাৰণে এনেকৈ মানে মানে ভিডিঅ' কলৰ জৰিয়তে বাক উইছ কৰিছিলোঁ আৰু তাৰো মই অলপমান ব্লগ কৰিছিলোঁ সেইদিনাৰ তো ভাবিলোঁ সেই ব্লগটো আজি দি দিওঁ গতিকে এতিয়া আপোনালোকে সেই ব্লগটো চাবলৈ নাপাহৰিব ইয়াৰ পিছত মই সেইখিনি দেখাই দিছোঁ সেইখিনি ফুটেজ চাওক আৰু আপোনালোকেও বাৰ বাক উইছ কৰিব বাৰ সুস্বাস্থ্য কামনা কৰিব আৰু সেয়াই সেইখিনি ব্লগ এতিয়া আপোনালোকে চাই লওক চ' হেল্ল' হাই এভৰি ওৱান ইমান সৰু সৰুকৈ কিয় কৈ আছে গম পাইছে কাৰণ এতিয়া ৰাতিৰ টাইম হৈছে ছেকেণ্ড এতিয়া ৰাতিৰ টাইম হৈছে দেখিছেনে 11:57 হ'ব 9th April আৰু আজি হৈছে বাৰ বাৰ্থডে টেং টেং আৰু এইজনীক চাওক না পাপাটো শুলেগৈ বিকজ পাপা ৰাতিপুৱা কলেজ থাকে সেইকাৰণে ৰাতি দেৰি কৰি থাকিব নোৱাৰে আৰু এইজনী ঐ তাই খেলি আছে লুডু দেখাই আছো আৰু লুডু খেলি আছে আৰু তো সেয়াই নাজানো কি বাৰ মানে একচুৱেলি বাৰ্থডে কিন্তু বা আহিব নোৱাৰিলে ইয়াতে তাইৰ কলেজ আছে তো বিহুৰ সময়তহে আহিব তেতিয়া আমি বেলেগকৈ চেলিব্ৰেট কৰিম তাই আহিলে কিন্তু আমি 12 বজাত উইছ কৰিবৰ কাৰণে ৰৈ আছোঁ আৰু মই অলপ অলপ ভিডিঅ' এডিট কৰি আছিলোঁ ইয়াতে বহি পঢ়া টেবুলৰ ওচৰতে বহি আৰু দেখিছোঁ চকুবিলাক সৰু সৰু হৈছে টোপনিও লাগিছে তো সেয়াই আৰু 12 বজাত তাইক ভিডিঅ' কল কৰিম আৰু আপোনালোককো ৰাখি থওঁ লগত গতিকে সেয়াই আৰু 11:58 তো 12 বজাত লগ পাম ভিডিঅ'টো চাই থাকিব আৰু ডিজিটেল বাৰ্থডে এফালে কেমেৰা ফিক্স এফালে তাই ফিক্স এয়া লুডু এয়া মম্মী জি তাই এটা ভিডিঅ' কল কৰিছে আমি ৰিচিভ কৰিম Happy birthday. Happy birthday to you. Happy birthday to you. Camera fitting ase. Wo sara ami niyo di te pore sokasa. Wow. Holo korise na okole okole. Okole okole. Ojola bhinihi amar. আৰু এইটো হৈছে তাইৰ বাৰ্থডে কেক হেপী বাৰ্থডে বাৰ্থডে টু ইউ হেপী বাৰ্থডে টু ইউ হেপী বাৰ্থডে ডিয়াৰ মাইনা হেপী বাৰ্থডে টু
এটা পিস আমার কেমোর কেক খাবো মন করে আইছি জানিবা হ্যাঁ আইছি হবে দিয়া ফোনকালে কেনে অনুভৱ আপোনাৰ আপোনাৰ অনুভৱৰ বিষয়ে কওক ঐ অকমান তোমাৰ অনুভৱৰ বিষয়ে কোৱা কেনে লাগিলে আজি এটো কি হেপি বাৰ্থডে মাইনা এটো কি বস্তু এনভেলপৰ ভিতৰত কি আছে অ বঢ়িয়া এইবিলাক ৰাইটাৰ মানুহ হ'লে এইবিলাকে ভাল লিখি মেলি দি দিব পাৰে জন্মদিনত দুবাৰমান সি বাহিৰত আছিলে চাকৰি তাকিটা যোৱা বছৰ কৰোণা কাৰণে গৃহ বন্দী তোমাৰ সকলো দিনেই বিশেষ তোমাৰ মুখৰ ৰঙীয়াল হাঁহিটো দেখিলে মই মোৰ দুখ কষ্ট পাহৰি যাওঁ তুমি সদায় এনেকৈ হাঁহি হাঁহিয়ে থাকিবা দেই হাজাৰ বিপদ দুখত তোমাৰ ধৈৰ্য সাহস দেখিছো এনেকৈ সত্যৰ পক্ষত থাকি অনাগত দিনবোৰত আগবাঢ়ি যোৱা তুমি মোৰ দৰে সমাজৰ আন লোকজনৰো প্ৰেৰণাৰ উৎস হোৱা আৰু এটা কথা লিখিছে পাহৰিছিলোৱেই এতিয়াৰ পৰা এলেহুৱা গুণটো অলপ কমাবা সেইটো ঘৰত নিজেও কব পাৰে দেখোন প্ৰমিছ কৰিম যে মই এলাহটো অলপ কমাম বহুত মই এলেহুৱা হৈছো লকডাউনৰ পিছৰ পৰা আৰু দ্বিতীয় হয় মানে অলপ আৰু বেছি বেছি ব্লগ চাই থাকো মই ব্লগ আছিলে লকডাউনত মই মানে হেৰি কৰি লৈছিলো সেইটো অলপ কমাব লাগিব কৈছে আৰু জন্মদিন সুস্বাস্থ্য অধিকাৰী হৈ থাকিবা আৰু ধুনীয়া ইতি বোলে তোমাৰ জ্ঞান গুৰু আপোনালোকৰ ফ্ৰণ্টতে তাইৰ বাৰ্থডে আজি এনেকে ডিজিটেল বাৰ্থডে তে এনেকে আমি উদযাপন কৰিলো জন্মদিনটো কেতিয়া আহিবি তহঁত আমি যাম বাৰু সেইটো চাৰপ্ৰাইজ চব চাৰপ্ৰাইজ ভালকে খানা চানা বনাই থবি কোনোবা এদিন ঘপক কৰি ওলাবি মানে জন্মদিনটো মানে এটা নিজক ৰোমন্থন কৰা দিনৰ নিচিনাই হয় নহয় জানো গতিকে এই দিনটোত সকলোৱে মানে কি কৰিব লাগে উদযাপন কৰিব লাগে এইবিলাক বহুতে কব বিচাৰে কেক চেক কাটি কিনো আৰু কিন্তু এইটো নহয় যে প্ৰত্যেকটো জীৱনৰ প্ৰত্যেকটো দিনে আমাৰ কাৰণে উদযাপনৰ দিন হব লাগে প্ৰতিটো সময় আমাৰ আজিকালি আপোনালোকে জানেই জীৱন কালটো যথেষ্ট ছুটি গতিকে সেইকাৰণে যিমান পাৰো মানে প্ৰতিটো সময় প্ৰতিটো ক্ষণ আমি ধৰি ৰাখিব পাৰো আৰু আজি এইকাৰণেই ভাল লাগিছে মোৰ জন্মদিনটো মই যেতিয়া হয়তো নাথাকিমেও থাকি যাব জোনমণিৰ ব্লগত
क्यों लास्ट टाइम तेते इमान ग्रो नासिले कि चैनल तो बर्थडे ताई ने के मरम दि जाबो आरो द्वितीय कथा तो मु आशीर्वाद दिबो शुभेच्छा दिबो जते अनागत समय बुर हकन आशीर्वाद दियो ভালকে থাকো प्रेरण करल भले थका सुस्वास्थ्य आगे हम इतना आज ठीक है गुड नाइट।